নমস্কাৰ বন্ধুসকল স্বাগতম সকলোকে আজিৰ নতুন এটা ভিডিঅ' লৈ আৰু এইকেইদিন আপোনালোকৰ কাৰণে বিশেষকৈ মই ব্ৰইলাৰৰ ওপৰত ভিডিঅ' লৈ অহা নাই কিয়নো এইকেইদিন মই অলপ বেলেগৰ অলপ কামত ব্যস্ত আছিলোঁ গতিকে ব্ৰইলাৰৰ ওপৰত ভিডিঅ' লৈ আহিব পৰা নাই আৰু চৰকাৰী স্কীমৰ ওপৰত দি আছিলোঁ আৰু দুদিনমানৰ পিছত ৰেগুলাৰ আপোনালোকে আকৌ আগৰ দৰে ভিডিঅ' পাই যাব গতিকে আজি ভাবিলোঁ যে আপোনালোকক এটা নতুন ইনফৰ্মেশ্যন জনাওঁ যিটো ইনফৰ্মেশ্যন নেকি আপোনালোকৰ হেল্প হ'ব গতিকে ভিডিঅ'টো শেষলৈকে চাব যদি ভাল পায় এটা লাইক কৰিব আৰু লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলো কথাখিনি গম পায় তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ পোনপ্ৰথমতো মই আপোনাৰ ফ্ৰণ্টতো দেখাই ল'ব বিচাৰিছোঁ আৰু ফ্ৰণ্টটো দেখিছে আপোনালোকে মই আগৰ ভিতৰত দেখাইছিলোঁৱেই যে চাৰিওফালে মই নেটটো লগাই দিলোঁ আৰু আজি দেখিছে আজি চূণ মাৰি দিলোঁ আৰু চূণ মৰাৰ পিছত এতিয়া মোৰ ফাৰ্মখন এনেকুৱা হৈ আছে আৰু বস্তু কিছুমান থৈ দিছোঁ যিহেতু আৰু দুদিনমান আছে পোৱালি ল'বৰ বাবে আৰু ধৰি লওক তিনি চাৰিদিন গেপছ আছে তাৰপিছতে পোৱালি ল'ম ঠিক আছে আৰু বৰ্ডিং হয়তো কালিৰ মানৰ পৰা বৰ্ডিং বনাম বৰ্ডিং মানেতো বিশেষ বৰ্ডিং এতিয়া গৰমত যিহেতু গৰমত ইমান বৰ্ডিঙৰ প্ৰয়োজন নাই গতিকে এইফালৰ পৰা এনেকৈ ৰাউণ্ডত এখন মানে কি বস্তা অৰ্থাৎ চটি দি দিম এনেকৈ ৰাউণ্ড কৰি এইফালে দি দিম আৰু বাহিৰত যিহেতু এবাৰ কোনো ধৰণৰ ট্ৰিপাল নিদিওঁ কাৰণ সেইখন আছে গতিকে সেইখনে বতাহটো ৰাখি দিয়ে তথাপি ইয়াতে বৰ্ডিংটো দি দিম আৰু এতিয়া আপোনালোকে এটা বস্তু হয়তো ইনফৰমেচনটো মই যিটো ক'ম বুলি ভাবিছিলোঁ আপোনালোকে হয়তো দেখা পাইছোঁ এইফালে এটা বস্তু লগাই থৈছোঁ এই বস্তুটো কি হয় আপোনালোকে গেছ কৰক আৰু মইও কৈ আছোঁ কিন্তু তাৰ আগতে ফাৰ্মখনৰ বিষয়ে অলপমান ক'ব বিচাৰিছোঁ কাৰণ সিফালে মোৰ অলপ বেয়া আছিলে ফাৰ্মখন সিফালে ডাউন হৈ গৈছিলে আৰু সিফালে সূতা দুটা পুতি কেনে সিফালে আপ কৰি দিলোঁ আৰু সিফালে ভাল হৈ গ'ল আৰু হয়তো হয়তো আৰু এবেষ্ট বা দুবেষ্টৰ পিছত মোৰ ফাৰ্মখন সম্পূৰ্ণৰূপে ৰিপেয়িং কৰাব লাগিব যিহেতু আঢ়ৈ বছৰ মানে তিনিবছৰে হ'ব তিনি বছৰে হ'লহি গতিকে ৰিপেয়াৰিং কৰা নাই গতিকে অলপ কাম কৰিব লাগিব যিহেতু অলপ অলপ প্ৰব্লেম হৈছে ঠিক আছে ত' ইফালে টিং আপোনাৰ ত্ৰিপালৰ মানে দুই এ ঠাইত ফুটা ওলাইছে সেইবিলাকত টেপ মাৰিব হৈ আছে গতিকে এইটো বেছ যেনে কৰি লওঁ তাৰপিছত আপোনাৰ সম্পূৰ্ণৰূপে ৰিপেয়াৰিং কৰাম ঠিক আছে আৰু এইবিলাক নেটবিলাকো অলপ অলপ ছিগিছে হয়তো আপোনালোকক মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ নেটবিলাক ছিগি ছিগি গৈছে কিয়নো এইটোত মানে কি হয় অলপ গাপ লাগি থকাৰ নিচিনা হয় মানে টোষ দিয়া যায় বস্তা দিয়া যায় বস্তাৰ ওপৰত টোষ দিয়া যায় সেইটো কাৰণে কি হয় গাপ লাগি থাকে আৰু ঘামি থাকে ঘামি থকাৰ ফলত কি হয় এই নেটটো মানে পঁচি যোৱাৰ নিচিনা হয় আৰু পচি গ'লে কি হয় ছিগি ছিগি যায় এনেকুৱা ধৰণৰ হৈ আছে আৰু গতিকে এই চাং চাংবিলাকো মানে ৰিপেয়িং কৰাব লাগিব ঠিক আছে তাৰ এতিয়া আহোঁ মেইন টপিকটোলৈ যে মই আপোনালোকক যিটো কথা ক'ম বুলি ভাবিছিলোঁ সেইটো হৈছে এই বস্তুটো এই বস্তুটো হৈছে ফগাৰ হয়তো আপোনালোকে গম পায় কিছু কিছুলোকে গম পায় আৰু এজন ভাইটিয়ে মোক কমেণ্ট কৰিছিলে যে দাদা আপুনি গৰমৰ দিনত হিল ষ্টকৰ কাৰণে ফগাৰটো লগাই লওক আৰু ফগাৰটো তেখেতৰ সেই ভাইটিজনৰ বহুতে কাম দিছে বুলি কৈছে ঠিক আছে আৰু সেইটো কাৰণে মই ফগাৰটো ল'লোঁ আৰু ফগাৰটো ল'লোঁ এক্সোৱেলি কি হয় মই অনলাইনৰ পৰা লোৱা নাছিলোঁ মই এখন হ'লচেল দোকানৰ পৰা আনিছিলোঁ আৰু এই বস্তুটো কিমান ল'লে বা কিমানখিনি উপকাৰী সেইটো মই পিছতহে গম পাম কিয়নো মই এতিয়া আনিছোঁহে জাষ্ট লগাই থৈছোঁ এইফালে লগাইছোঁ আৰু নিপুল আছে মোৰ প্ৰায় আপোনাৰ ষোল্লটামান নিপুল আছে ঠিক আছে এইখিনিতে এটা দিছোঁ সেইখিনি এটা দিছোঁ মানে প্ৰায় তিনি ফুট চাৰি ফুটৰ মানে দূৰে দূৰে আপোনাৰ ষোল্লটামান ইয়াৰ পৰা তালৈ ষোল্লটামান নিপুল লগাই দিছোঁ আৰু এটা কথা হৈছে মই যেনেকৈ ভিডিঅ'ত দেখিছোঁ বা যিবিলাক ভিডিঅ'ত মই পাইছোঁ তাতে কি হয় পূৰা মানে ধোঁৱা টাইপ ওলাই থাকে ঠিক আছে এই নিপুলকেইটাৰ পৰা পূৰা ধোঁৱা টাইপ ওলাই থাকে কিন্তু মই মই যেতিয়া লগাই চালোঁ কিন্তু ইয়াতে কিন্তু ধোঁৱা টাইপ ওলোৱা নাই অলপ অলপ অঁ কেইটামানত ওলায় কিন্তু কেইটামানত কি হয় ধোঁৱাৰ নিচিনাকৈ নোলায় অৰ্থাৎ মোৰ হয়তো এই আপোনাৰ মটৰটোৰ প্ৰেছাৰ কম নে কি ক'ম মই সেইটো ধৰিব পৰা নাই যদি আপোনালোকে যোনে জানে আপোনালোকে ক'ব এই মোৰ এই মটৰটোৰ কাৰণে কিবা প্ৰব্লেম হৈছে নেকি আপোনালোকে এবাৰ চাবচোন যদি জানে আপোনালোকে ঠিক আছে এইটো চাওক এইটো মটৰ আৰু এটা এটা কথা আছে আৰু আৰু এইটো ঠিক আছে যোনটোত নেকি পানীটো আপোনাৰ ফিল্টাৰ হয় অৰ্থাৎ কি কয় পিউৰিফাই হয় ঠিক আছে আৰু এইটোত যেতিয়া পানীটো এনেকৈ সোমাব এইফালৰ পৰা এইফালে ইন দেখিছে এইফালে আউট দেখিছে ইনৰ পৰা সোমাই কিনে বহুত টাইম লাগে বহুত টাইম এইটো ভৰাবলৈ মানে মটৰটো মানে কি হয় নহয়গৈ এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ থকাৰ কাৰণে মই সেইটো খুলি দিলোঁ খুলি দি ডাইৰেক্ট মানে ইয়াৰ পৰা লগাই দিছোঁ আৰু ডাইৰেক্ট পানীটো গৈ আছে এনেকুৱা ধৰণে মই লগাইছোঁ আৰু এইটো আজি লগাই কিনে এতিয়া নেদেখাওঁ যিহেতু মই ইয়াত পানীও দিয়া নাই আৰু আজি আপোনালোকক ইনফৰ্মেশ্যনটোহে দিলোঁ আৰু পিছত মই চেষ্টা কৰিম যে আপোনালোকক নতুনকৈ ভিডিঅ' দিবৰ কাৰণে তেতিয়া কি হ'ব যে আপোনাৰ চলাই কেনে দিম যে ভাল হয় নে বেয়া হয় কেনেকুৱা হয় চৰাই অহাৰ পিছতহে গম পোৱা যাব কিন্তু ইয়াতে পৰে বাৰু পানী পৰে নপৰা নহয় আৰু একচুৱেলি ইয়াৰ পৰা এইটোৱে যে সিদিষ্ট কমাই নে নকমাই মই নেক্সট পৰ্যায়তহে গম পাম ঠিক আছে এতিয়াতো ট্ৰায়েল ভাৰচন বেচিছ মই লগাইছোঁ যদি ভাল হয় মই যদি সুফল পাওঁ তেনেহ'লে আপোনালোকক লগাবৰ কাৰণে ক'ম এতিয়া আপোনালোকে মোৰ কথামতে বা মই আনিছোঁ কাৰণে আপোনালোকে আনিব নালাগে যিহেতু গৰমৰ ছিজন হয় বা সেই পইচাটো এনেই আপোনালোকে খৰচ কৰিব নালাগে এতিয়া মই লগাইছোঁ যদি ভাল পায় ভাল মই যদি ভাল পাওঁ বা ভাল হয় তেনে তেতিয়াহ'লে আপোনালোকে আনিব ঠিক আছে আৰু এইটোৰ দাম আপোনাৰ যদি এতিয়া দামৰ কথা আহে যিহেতু এইটোৰ দাম দাম মোৰ ইয়াৰ পৰা তালৈ যেতিয়া মোৰ অলপ দীঘল লগাইছে এনেই পঞ্চাছ ফুট আহে বুলি ক'লে তেখেতলোকে পঞ্চাছ ফুট মই আৰু ত্ৰিছ ফুট লগালোঁ অৰ্থাৎ মোৰ আশী ফুট যিহেতু মোৰ আশী ফুটত দাম পৰিল পাঁচ হাজাৰমান টকা পৰিছে ঠিক আছে অনাৰ সৈতে আৰু পাঁচ হাজাৰমান টকা পৰিছে আৰু এতিয়া বৰ্তমান যিহেতু পোৱালি লোৱা নাই গতিকে তাৰ ফলাফলটো কি গম পোৱা নাই গতিকে ফলাফল গম পোৱাৰ পিছতহে মই আপোনালোকক জনাম কি হয় কি নহয় আপোনালোকৰ একদম লাইফ প্ৰুফ দেখাম আৰু ঠিক আছে আৰু লাগিলে মই মাজতে এবাৰ আপোনালোকক চলায়ো দেখাম যে কেনেধৰণে পানীটো ওলায় ঠিক আছে আজিৰ ভিডিঅ'ত এইখিনিয়ে জনালোঁ আৰু ফাৰ্ম সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে পানী মৰা হৈছে চূণ মৰা হৈছে এতিয়া খালি বৰ্ডিং বনাম আৰু পোৱালি ল'ম ঠিক আছে আৰু কি কোম্পানীৰ পৰা ল'লোঁ সেইটো লাষ্টত আপোনালোকক নেক্সট ভিডিঅ'ত জনাম